আমার মাইকি, তুমি কে? হ্যাঁ, আমার স্ত্রী সম্পর্কে কথা বলার জন্য তুমি কে? কি কে কে কই আছো? বড় বেয়া শুনি। কোন তোর মানুষজনী বড় ভাল, ভাগ্যর বলত তো এনেকুয়া এজনী মানুষ পালি। ভিতরের দায়িত্বটো বড় বেশি দিয়াটো ভাল নহব নাকি? কোর মানুষ কেনকা মানুষ একো গমেই নাপাও। তেনে স্থলত ভিতরের পড়া যদি কিবা বস্তু নাইকিয়া হয় তেতিয়া কিবা হাবি? একদম আন্ধার চারিওফালে, আপুনি আৰু মই খোজকাঢ়ি গৈ আছিলোঁ। তাৰপিছত পিতিককে আপুনি গাত এটাত পৰি গ'ল নহয়, সবেই চিঞৰিছে। তুমি? মই চিঞৰিছো। কিবা তৰা বোলাজনী হাতখন দি আপোনাক তুলি আনিলে। হৈছ জল, মোৰ কিন্তু বহুত অভাৱ আছে বুইছ, সব পূৰণ কৰিম। প্ৰণাম কৰিলোঁ আৰু, তই বহুত কথা কৈ দিলি নহয়। এটা কাম কৰিবি, মই এইবিলাক ভাড়াঘৰৰ সংক্ৰান্তীয় কথাত মানে মই ডিচিশ্যন দি দিব নোৱাৰোঁ। তই দেউতাৰ লগত পাতিবি, তোক যদি ৰেহাই দিয়ে গুচি যাবি। তুমি আহিলা? মই গমেই নাপাওঁ পাই, অলপ দেৰিয়ে হ'ল। এওঁ গম পায় নহয়? অঁ, এওঁ গম পায় নেকি? ভালকৈ চাফা কৰিবা দেই, একদম চুকুন মাৰি পৰিষ্কাৰ কৰিবা দেই। ঠিক আছে, আপুনি একদম চিন্তা নকৰিব, মই একোৱেই এৰি নাযাওঁ, চব চাফা কৰি থৈ যাম। চব চাফা কৰি যাম মানে? অঁ নহয় মানে সকলোবোৰ ধুনীয়াকৈ পৰিষ্কাৰ কৰি থৈ যাম। অঁ ঠিকে ঠিকে, কৰা কৰাচোন দেই, তুমি মই অকণ ভিতৰৰ পৰা আহিছোঁ। ঠিক আছে, যাওক। ঘৰটো বহুত ডাঙৰ, গোটেই ঘৰটো সৰা মোচাটো মুখৰ কথা নহয়। মই সঁচাকৈ পইচা কমকৈ লৈছোঁ নেকি বাৰু? জানো, আগতে কাম কৰি পালেহে। যদি সঁচাকৈ ইয়াত কম উপাৰ্জন হয় নহয়, মই কিন্তু আৰু কাম কৰিবলৈ নাই। কেনেবাকৈ যদি ঘৰ এটা বনাব পাৰোঁ নহয়, ভৰিয়ে হাতে ধৰি আই বোপাই ইয়ালৈ লৈ আহিম, মহানগৰত থাকিব। অঁ, কালি ৰাতি যে মোক মালিকৰ লগত ঘনিষ্ঠ হ'বলৈ কৈছিল, অৱশ্যে ঠিকেই, মতা মানুহৰ বিক্ৰী কৰা বস্তুও থাকিব পাৰে। কি হ'ল, তুমি দেখোন ৰৈহে আছা? নাই নাই, কৰিয়ে আছোঁ। হেৰি মানে বাইদেউ, গুৱাহাটীত মাটিৰ দাম কিমান হ'ব বাৰু? মাটিৰ দাম? তুমি বা আকৌ কোনটো জেগাৰ কথা ক'লা? মানে গুৱাহাটীৰ যদি মাজমজিয়াত হয় তেনেহ'লে হ'ব 1,80,000,000। কোটি লাখ? বাপৰে, কি হ'ল, কি চিন্তা কৰিছা? মাটি লোৱাৰ কথা ভাবিছা নেকি? নাই নাই, এনেই কল্পনা এটাহে কৰিছিলোঁ। জীৱনতো নোৱাৰিম। একো চিন্তা কৰিবলগীয়া নাই, আমাৰ পাহাৰবোৰ আছে নহয়, তাতে বহি দিবগৈ পাৰা। এঘৰ এঘৰকৈ কেনেকৈ বাঢ়ি যায় কোনেও গমেই নাপায়। পাহাৰৰ ওপৰত? ইমান ওপৰত নোৱাৰিম দে। হ'ব দিয়ক, এনেই কল্পনাহে কৰিছিলোঁ, কল্পনা কৰোঁতে খৰচ নালাগে নহয়। ঠিকেই, তুমি কৰাচোন দেই। অঁ অঁ, চোৱা চোৱা, এই ডাইনিং টেবুলৰ তলখন অকণ ভালকৈ চাফা কৰি দিবাচোন। ঠিক আছে দেই, ভালকৈ। দাদাহঁত উঠাই নাই নেকি? উঠিব আৰু, এই এই উঠিছে ধৰা। তুমি কৰাচোন দেই, মই অকণমান পাছত তোমাক চাহ একাপ দিম। হ'ব। তেরে হুয়ে পানি মে কঙ্কর না মার, সবরি মন মে হলসল সি মস জায়েগি। কালিতো মই পইচা ক'তো খৰচ কৰা নাই, আহোঁতেতো ঠিকে আছিলে, তেনেহ'লে এই মানুহজনী নিলে নেকি? এওঁক মই বাৰে বাৰে কৈ থাকোঁ, কথাবিলাক মানে মন নিদিয়ে। হাৰা শুনছা, এ নাই যে কনফাৰ্ম, মইতো 110% কনফাৰ্ম। হাৰা ক'ত গ'লা শুনছা? অ ক'ত গ'লা? ৰাম, কি হ'লনো বাৰু?
কি হল? কেলে চিঞৰ বাখৰ কৰি আছে কওকচোন? কাম এটা কৰিবলৈ লৈ এৰি থৈ আহিলো, কি হল? তোমাৰ কাম চাম বাদ দিয়া, মই কোৱা নাছিলো সেই মানুহজনী বৰ ভাল নহয় বুলি? হেৰি, এনেকৈ কেনেকে কব কওকচোন, প্ৰমাণ পাব লাগিব। প্ৰমাণ পাবলৈ নাই, আৰু প্ৰমাণ পালোৱে, ইয়াত ফিংগাৰ প্ৰিণ্ট পাইছো মই মানুহজনীৰ, এজনী ডাঙৰ চুৰুনীৰ হাত পৰিছে ইয়াত। আৰু যদি মই চুৰুনীজনীক হাতে লোপে ধৰিব পাৰিলো হয় নহয়, কোবাই হাত ভাঙি দিলোহেঁতেন। কি কলে? হাত ভাঙে আপুনি? ভাঙকচোন, কেনেকে হাত ভাঙে, ভাঙক ভাঙক। তোমাৰ এই মৰম লগা বৃহৎ হাতখন বাৰু মই কিয় ভাঙিম কোৱাচোন? আৰু এইখন হাত ভাঙাৰ মোৰ সামৰ্থ্যই নাই, আগতেও নাছিল, এতিয়াও নাই, আৰু ভৱিষ্যতে ক'ব নোৱাৰিম। কি? তাৰমানে ভৱিষ্যতে ভাঙিব পাৰিব তাকে ক'লে? অহ ৰাম, তোমাৰ হাতখন ভাঙাৰ কথা কোৱা নাই নহয়, মই সেই মস্ত চুৰুনীজনীৰ কথা কৈছোঁ। ভাল মানুহো পথভ্ৰষ্ট হয়, কাৰণ অভাৱে স্বভাৱ নষ্ট কৰে, তাইৰ ক্ষেত্ৰতো হ'ব পাৰে। আপোনাৰ বেগৰ পৰা মইহে লৈ গৈছিলোঁ 500 টকা। আচ্ছা, তুমি লৈ গৈছিলা? কিয় লৈ গৈছিলা? নহয় মানে কিয় লৈছিলা সেই কথাটো সুধিব পাৰোনে? এনেই সুধিছো। পাৰে, মই মোৰ কাৰণে লোৱা নাই 500 টকা। মই সেইটো নি পেলাই তলত মানুহজনীয়ে কাম কৰি আছে যে, তাই টেবুলখন চাফা কৰি আছে, তাৰ তলত পেলাই থৈ আহিছো। যদি মানুহজনী ভাল, 500 টকাটো ঘূৰাই দিব, আৰু যদি বেয়া, মাৰি দিব। হৰা, প্ৰমাণ চাবলৈ মোৰ 500 টকাখনহে পালা? হেৰি, যদি নাপাওঁ নহয়, খানা তালাচ কৰি উলিয়াই ল'ম। আপুনি মোক কি বুলি ভাবিছে হে? খালি প্ৰমাণটো লাগে যে তাই মানুহজনী বেয়া নহয়। হৰা, ইয়াকে হা মেলি খিয়াল খেলা বুলি কয়, আৰু হাত এৰি হেতালি খেলা বুলি কয়, আৰু ইয়াকো। হ'ব, পাপু মাষ্টৰ ওলাইছে, অসমীয়াৰ মাষ্টৰ তেওঁ, দৰকাৰ নাই ইমান ভাবাৰ্থ বুজোৱাৰ। হ'ব, আপোনাৰ পইচা পাই যাব, একো চিন্তা কৰিব নালাগে। ঠিক আছে, লগতে এইটোও প্ৰাৰ্থনা কৰোঁ যেন মই ভবাটোকে সঁচা হয়, তোমালোকে সহজতে মানুহ বিশ্বাস কৰি লোৱাটো। যাওঁ দে, অফিচত আকৌ মাথা গৰম কৰিব আছেই। অ' মানুহজনীক মই মন কৰি থকা কথা আছিলে নহয়, চে কিবা হ'ল। এইখিনিতে আছিলে নেকি পাই, এইখিনিতে পৰিলে নেকি? কিবা বিচাৰিছে নেকি বাইদেউ? হে, মোৰ বস্তু এটা পৰি গৈছিলে, পাইছিলা? পাইছোঁ, সেই টেবুলতে থৈছোঁ। কাৰবা জানো, এই মোৰে বুজানে, এইটো লওক বুটাম। টেবুলৰ তলতে পৰি আছিলে, মতা মানুহৰ পেণ্টৰ গোটাম যেন লাগে বুজিছে। এই কেতিয়াবা বৰ দিগদাৰ হয় বুজিছেনে, সাধাৰণ বস্তু বুলি এৰি দিয়া হয় নহয়, পিছত মিলাবৰ সময়ত ইমান দিগদাৰ হয়। হেৰা, তুমি আৰু অন্য একো পোৱা নাই? নাই পোৱা নহয়, অন্য কিবা আছিল নেকি? নহয়, মানে টকা 500 হেৰাইছেহে। হেৰাইছে? ক'ত যাব পাৰে বাৰু? নহয়, মই মানে টেবুলৰ তলত, মানে কি আৰু, টেবুলৰ ওপৰত এইখিনিতে থৈ গৈছিলোঁ। এইখিনিতে থৈ গৈছিলে, মইতো দেখা নাই বাইদেউ। হেৰা, তুমি নাই দেখা বুলি ক'লে কেনেকৈ হ'ব বাৰু, মই এইডোখৰতে থৈ গৈছিলোঁ। নহয় মানে, অথনি মই টেবুলৰ ওপৰ তল গোটেই ভালকৈ চাফা কৰিছোঁ, মই সঁচাকৈ দেখা নাই বাইদেউ। বুজা, আমাৰ এখেতে কৈছে, যিকোনো মানুহক ঘৰৰ ভিতৰলৈ সোমাব নিদিবা, যিকোনো মানুহক ইমান বিশ্বাস নকৰিবা। কিন্তু মই কৈছিলোঁ, ভাল ঘৰৰ মানুহে এইবিলাক কাম নকৰে, মই চেলেঞ্জ কৰিছিলোঁ, মই এখেতৰ ওচৰত হাৰি গ'লোঁ। ঠিক আছে দিয়া, 500 টকা ঘূৰাই দিয়া, মই নিজে 500 টকা ইয়াত পেলাই থৈ গৈছিলোঁ তোমাক প্ৰমাণ চাবৰ কাৰণে। মানুহে যি কয় ঠিকেই কয়, অচিন কাঠৰ থোৰাও লগাব নালাগে। অ' বাইদেউ, আপুনি মোক চোৰ ধৰিছে? চোৰ ধৰিবলৈ নাই নহয়, চোৰ হয়েই, ইমান হাতে লৈতে পোৱাৰ পিছত ধৰিবলৈ কিটো আছে? বাইদেউ, মই আই বোপাইৰ শপত খাইছোঁ, মই ইয়াত পইচা একেবাৰে পোৱা নাই, বিশ্বাস কৰক। হেৰা, কেলে বিশ্বাস কৰিমে, ইয়াতে থকা পইচাটো নিজে নিজে অন্তৰ্ধান হ'ব পাৰে নেকি কোৱাচোন? চোৱা, এওঁ গম পালে কিন্তু বহুত ডাঙৰ কথা হ'ব, থানাত দি দিবগৈ। হ'ব বাইদেউ, মোক সঁচাকৈ বিশ্বাস কৰক, মই একদমেই দেখা নাই পইচাটো। আৰু চাওকচোন, সিদিনাখন দেখোন 2000 টকাটো পাওঁতেও আপোনালোকক উভতাই দিছিলোঁ, এতিয়া 500 টকাটো বাৰু কেলে ৰাখিম কওকচোন? অভাৱ বুজা, তেতিয়া তোমালোকৰ প্ৰয়োজন নাছিল, এতিয়া তোমালোকৰ প্ৰয়োজন হৈছে। চোৱা, তুমি পইচাটো ভালে ভালে উলিয়াই দিয়া, মোৰ খংটো তুমি দেখা নাই নহয়, মোৰ খঙৰ ভয়ত এই ভাড়াতীয়া মতা ভাড়াতীয়াকেইটাও কঁপি থাকে, গম পাইছা? গতিকে তুমি সোনকালে উলিয়াই দিয়া, নহ'লে কিন্তু মই খানা তালাচী চলাম। ক'ত যে বস্তুবোৰ থয় নহয়, একো ক'ব নোৱাৰি পাই, এখেতৰ কথা কৈছোঁ মা। এওঁ আকৌ কান্দিছে কিয়? হ'বলৈ কিটো আছে, মানে ধৰা পৰি গ'ল, এতিয়া কান্দি দেখুৱাইছে। ধৰা পৰি গ'ল? কি ধৰা পৰি গ'ল? তোমাকো কৈছোঁ, বিশ্বাস কৰা, বৰদোৱা নামঘৰৰ শপত, মই সঁচাকৈ নাই পোৱা। কি নাই পোৱা? উমা, মই একো বুজি পোৱা নাই অ'। একো বুজিবলৈ নাই,
মই মানে মানুহজনী ঠিকে আছে নাই চাবলৈ টকা পাঁচশ টেবুলৰ তলত পেলাই থৈ গৈছিলোঁ অলপ দেৰি আগতে। অঁ এতিয়া তাত পইচাটো নাই, তাৰমানে তেওঁ ভৰাই থ'লে। অঁ এতিয়া আকৌ তেওঁ কান্দি দেখুৱাইছে। হেৰা কানি কাটি লাভ নাই, পইচা মোক ঘূৰাই দিয়া আৰু কাম কৰা, ঘৰলৈ যোৱা। শুনা, তোমালোকক আমাৰ ভাড়া ঘৰ ৰাখিবলৈ নাই কৈ দিছোঁ। পাঁচশ টকা টেবুলৰ তলত? অ'মা, সেইটো আমাৰ এখেতৰ পইচাহে আছিল। ইয়াৰ পইচা, তাৰ পইচা, ক'ত তাৰ পইচা? মোৰ পইচাটো মই ইয়াতে পেলাই থৈ গৈছিলোঁ এইখিনি। অ', অকণমান দেৰি আগতে মই ইয়ালৈ আহিছিলোঁ নহয় মা, পইচাটোৰ ওপৰতে চকু পৰিছিলে। মই ভাবিলোঁ এখেতৰ বুলি, সেইকাৰণে মই লৈ গৈ এখেতক সুধিলোঁ। এখেতে হয় বুলি কৈ জেপত পিটিককৈ ভৰাই থৈ দিলে। মই এইখিনিতে পেলাই থৈ গৈছিলোঁ। আৰু হচোন মুনৰ পইচাখিনি কি হ'ল? এই মা, ফাঁকি দিছে। তেখেতৰ পইচা হ'বই নোৱাৰে, কিমান পৰিছে ক'বই নোৱাৰে। আপোনাৰে পইচা হয় সেইটো। হয় নেকি? অঁ হেৰা, তুমি বেয়া নাপাবা দেই, মই মানে কিবা এটা প্ৰমাণহে চাব খুজিছিলোঁ। মানে মই জানোৱেই তুমি তেনেকুৱা কাম কৰিব নোৱাৰা, মই জানো সেইটো কথা। কিন্তু মানে আমাৰ এখেতে মানে কথাটো বুজি নাপায়, বুজিছানে? হেৰি, তুমি কাম কৰা দেই, মই মানে আমাৰ ইয়াৰ পৰা পইচাটো লৈ আহোঁগৈ। তুমি বেয়া নাপাবা দেই, পইচা নাপালে আকৌ এখেতে বৰ হুলস্থুল কৰিব। তুমি কাম কৰা। অতৰা, বেয়া নাপাবা দেই, ভুল বুজাবুজি হয়ে আৰু। ঘৰৰ বুলি ভাবি ধৰি নাথাকিবা দেই। তৰাহঁতৰ ঘৰলৈ কোনোবা এটা অহা দেখিলোঁ, কিবা মানুহটো মোৰ এটা ভাল লগা নাই। এই হাৰামী হাৰামী যেন লাগিছে অ'। মোৰনো কি আহে যায়, তাহাঁতিনো মোৰ কোন এলেকৰ বেলেগ চিন্তা কৰিবলৈ। মোৰ নিজৰে সমস্যাৰ অন্ত নাই, মই আকৌ বেলেগৰ কথা চিন্তা কৰিছোঁ। কি চাই আছ? বৰাদা, নাই এনেই চাই আছোঁ। বুজিছে বৰাদা, এই যে ভাড়াঘৰবোৰ দেখিছে, এইবোৰ একো একোখন সৰু সৰু পৃথিৱী। মই যোৰহাট মধ্য গৌমুৱাৰ, এই কলিতাদা নলবাৰী, এই পৰিয়ালটোৰ মানুহজনীৰ ঘৰ ডবকাত আৰু মানুহটো শিলিগুৰিৰ। আমি কত ঠাইৰ মানুহবোৰ ইয়াত একেলগে গোট খাই আছোহি, আৰু আজি অত বছৰে এই ভাড়াঘৰলৈ কিমান মানুহ আহিল, কিমান মানুহ গ'ল। বাপৰে, আজিকালি তই দেখোন বৰ ডাঙৰ ডাঙৰ কথা চিন্তা কৰিবলৈ লৈছ। কিবা সভা কমিটিৰ কৰ্মকৰ্তা কিবা হ'ম বুলি ভাবিছ নেকি? অৱশ্যে তই পাৰিবি, যিকোনো সভা সমিতিৰ তই সভাপতি হৈ যাব পাৰিবি। অ' বৰাদা, কিয় লাজ দিছে অ'? সেইবোৰ হ'বলৈ মোতকৈও অঘায়তং হ'ব লাগিব। বাদ দিয়ক, কচু খালে মুখখন খজুৱাৰ দৰে এইবোৰ কথা পাতিলেও কিবা এলাৰ্জিৰ দৰে চিট চিটাইহে। পিছে কিয়বা আহিলে? মালিক খুৰাৰ ওচৰলৈ আহিছে চাগে। নহয় অ', তোৰ ওচৰলৈহে আহিছে। মোৰ ওচৰলৈ? অ', তাৰমানে দীপক ডাঙৰ মানুহ হ'লেই। অ', কওক কি কাম কৰিব লাগে, মইতো কাম কৰা মানুহহে। আহা, মইতো কামৰ কাৰণে বিচৰা নাই। তেতিয়াহ'লে কওক কাক দম দিব লাগে। দম? হেৰৌ, মোক কোনোবাই দম দিব আৰু তাৰ কাৰণে মই তোৰ সহায় বিচাৰিম। এইডাল চেহেৰা দেখিছ, হে? এইডালেই সাফিচিয়েণ্ট। অ', তেতিয়াহ'লেতো মোৰ আৰু কামেই নাই। বাৰু, তোৰতো ইয়াত থাকিবলৈ কোনো ঠাই নাই, তই কলিতা পুলিচৰ লগতহে আছ। কি কৰিব বৰাদা, অ' ৰাতিটো থাকিবলৈ ঠাই এডোখৰৰ যোগাৰ কৰি লৈছোঁ আৰু। এটা কাম কৰ, তই দেখোন মোৰ লগতে থাকিব পাৰ, মই অকলেহে থাকোঁ। অ', তাকে কওক, ঘৰত কাম কৰা ল'ৰা এটা লাগে, পিছে মালিকে নিদিব নহয়। নহয় অ', দিনত ইয়াত কাম কৰিবি, ৰাতি মোৰ তাত থাকিবি। চাকৰি কৰা মানুহৰ দৰে ৰাতিপুৱা আহিবি, সন্ধিয়ালৈ গুচি যাবি। তাৰমানে ভাত বনাবৰ বাবে মানুহ এটা লাগে? নালাগে, মাত্ৰ লগে ভাগে খাবলৈ মানুহ এটা লাগে, দুয়োটাই মিলিজুলি বনাম। বুজিছ, মোক কথা পাতিবলৈ মানুহ এটা লাগে অ'। ঠিক আছে, মোৰনো কি, ইয়াত থকাও থকা, আপোনাৰ তাত থকাও থকা,
খালি মালিক খুৰাৰ পৰা পাৰ্মিশ্যনটো লৈ ল'ব। আৰু শুনক, মই যদি আপোনাৰ লগত থাকিব লাগে নহয়, সকলো কিন্তু মোৰ মতে হ'ব লাগিব, শুনিলে নহয়? আৰু ৰাতিলৈ লোকেল এটাৰ হৈ তই লোকেল খাওঁ নেকি? বেমাৰ হ'ব তেতিয়া। মই লোকেল মদৰ কথা কোৱা নাই অ', মই লোকেল মুৰ্গী এটা অনাৰ কথা কৈছোঁ। ৰাতি ঠাণ্ডা পৰিছেতো, জালুক দি দুইটাই খাওঁ আৰু। হ'ব হ'ব দে, মুৰ্গীহে হৈ যাব, ৰহ মই কাকতি ওচৰৰ পৰা আহোঁ। যাওক। হ'ব দিয়া, তুমি বিশ্বাস কৰিছা যেতিয়া মইনো কি ক'ম, কিন্তু পইচাটো মানুহজনীৰ হাত নালাগিল, লগা হ'লে কি হ'লহেঁতেন? তুমি ৰাতি ক'ব নোৱাৰা তেতিয়া তেওঁ পইচাটো নিনিলেহেঁতেন, গতিকে কাকো অভাৰ বিশ্বাস নকৰিবা। হ'ব, কিন্তু মোনে পইচাটো নিদিলে আকৌ দেই। হ'ব দিয়া, ৰা আহোঁ দিয়া। কাকতি কি বাজাৰী টাইমত ইন কৰে অ'? কাকতি ইয়াতে আছে, ৰজাৰাণী একেলগে। অৰে খাব নোপোৱা প্ৰজা, অদৰকাৰী সময়ত মোৰ এই প্ৰাসাদলৈ আগমন কি অ'? ৰ'ব হে, আগতে বহিবলৈতো দিয়া। নাই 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 নাই, বহা চোৱাৰ কথা নাই, মই অফিচলৈ যাব ওলাইছোঁ। হেৰি অফিচলৈ হে যাব? কিহৰ ইমান লৰালৰি হে? আপোনালোকৰ নিচিনা অফিচাৰবোৰৰ কাৰণেই, কৰ্মচাৰীবোৰৰ কাৰণেই আমাৰ নিচিনা কৰ্মচাৰীবোৰৰ অসুবিধা হৈছে। অৰে আপুনি কথাবিলাক অৰ্ডাৰ দিয়াৰ নিচিনা কিয় কৈছে? চাহে খাব আহিছে। ৰ'ব, এটা কাম কৰা, চাহ একাপ দিয়া, বহি লৈ পেলাই দুটা এটা কথা পাতিবা, বেছি কামোৰা যেন পালে দেউতাক পঠিয়াই দিবা। এই নালাগে নালাগে। অ' মই বেলেগ এটা কথা জনাবলৈহে আহিছোঁ। হেৰি নহয়, আপোনাৰ বোলে গাটো বেয়া আছিলে, এই অকণমান জ্বৰ উঠিছিল, এতিয়া লহ পহিয়া। অৰে কি ক'ব আহিছে সেইটো কওক। অ' হেৰি নহয়, আপোনালোকৰ ভাড়াঘৰ যে থাকে দীপক, সি মোৰ ঘৰত থাকিব। দীপক মোৰ ঘৰত থাকিব মানে? আপুনি কি ভাড়াঘৰ খুলিছে? হয় হে, আলহী হৈ থাকিব, মই অকলেহে থাকোঁ। না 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 না, তাক মই আপোনাৰ তালৈ পঠিয়াব নোৱাৰিম, কিয়নো সি 6,000 টকা দিবলৈ বাকী আছে। হেৰি কাকতি, কি কচাইৰ দৰে কথাবোৰ কৈ আছে হে, বেছিকৈ পইচাৰ খৰ কৈছে আপোনাৰ। হ'ব দিয়ক, দিনত আপোনাৰ তাত কাম কৰিব, ৰাতি মোৰ তাত থাকিব, আৰু তাতো যদি হেৰি আপোনাৰ আপত্তি আছে, 6,000 টকাহে। হ'ব দিয়ক, মই দি দিম। অৰে কি মই দি দিম, এনেকৈ দায়িত্ব ল'লে নহ'ব, এক হাত চে পইচা দে, দুসরি হাত চে দীপক কর লে যা। হেৰি বৰাই কৈছে নহয়। হ্যাঁ নহব। আরে অবশ্য রাতে আপনার তার থকাত মোর কোনো আপত্তি নাই, কথাটো কিমানখিনি হে, মই আহিছো, অফিসলে মোৰ দেরি হৈছে, এক্সকিউজ মি, থ্যাংক ইউ। হেৰি হেৰি চাহে খাব, ভাতৰ মাথা নামাৰিব। হেৰি নহয়, বৰাণীৰ খবৰ? আছে আছে, মোক তালৈ যাবলৈ জিদ ধৰি আছে, আৰুনো কিডাল খবৰ থাকিব। অঁ হেৰি নহয়, আপোনাক কথাটো কৈ থলোঁ, এই ৰাতি বিয়লি কথা পাতিবলৈ মানুহ এটা লাগে দিয়কচোন, কেতিয়াবা ৰাতি পানী পানীকৈ চিঞৰি মৰিম, কোনো খবৰ কৰিবলৈ নোলাব, বুজিছেনে নাই? আহোঁ দিয়ক। লক্ষণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাথ কৰি সঞ্জীৱনী বিচাৰি আনিছিল, ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ। ভাতৰ চৰু পানী তুতি যায়।